কি হৈছিল আপোনাৰ দোকানত? কি মানে চুৰ এটা আহি পেলাই সেই পিন্ধি উঠি পেলাই এইপিনে আহি পেলাই মানে চিলিংটো ভাঙি ভিতৰত সোমাই পেলাই কেইটা লৈ গৈছে। মই মানে দুইটামান বজাত আহিছোঁ, আহি পেলাই দোকানটো খুলিছোঁ, খুলি পেলাই সোমাইছোঁ, সোমাই পেলাই চাইছোঁ মোবাইল নাই। মই তলাটো খুলি সোমাইছোঁ, তাৰপাছত চাইছোঁ মোবাইলটো নাই। কেনেকুৱা গ'লে পাছত চাইছোঁ যে চিলিংটো ভাঙি সোমাইছে। মানে ক'ত চাইছিলে? নহয় আগতেতো দোকানত চুৰি হৈছে বুলি গম পাইছোঁ, এ চাইছোঁ চিলিং ভাঙি সোমাইছে। তাৰপাছত আমাৰ সন্মুখত কাপোৰ দুটা দোকান এটা আছে, তাত সুধিছোঁ, চেক কৰিছোঁ, চাইছোঁ ৰাতি 12:20 এটা মানুহ সোমাইছে এইফালে ৰছী টচি লৈ পেলাই হাতত। তাৰমানে সেইটো গেছ কৰি মানে আপোনাৰ মানুহটোৱে মানে পেচেণ্ট আহি গৈছে, মানে চিনি পেলাইছোঁ। কি নাম তাৰ? তাৰ নাম আজিজুল হক। আজিজুল হক কেইটা মোবাইল দিছে? আপোনাৰ এয়া 27 পিচ। এতিয়া বৰ্তমান পাইছে আপুনি? মোবাইলটো পাইছোঁ, মানুহটো পাইছোঁ। এতিয়া থানাত আছে। আঠটা, দহটা, তেৰ, 12, 13, 14, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28। হাত কপিছে জানো? নতুন নেকি? তোমাৰ ছেকেণ্ড হেণ্ড মোবাইল? ছেকেণ্ড হেণ্ড মোবাইলৰ দোকান কাউণ্ট কৰকচোন কিমান তই মোবাইল চুৰি কৰিছিলি? ভাঙ্গা হয়েছে না?